আমার শরীরের এটা উল্লেখযোগ্য আর অবিচ্ছেদ্য অঙ্গ হল কিডনি, যাক আমি অসমীয়াত বৃক্ক বলি কওঁ। আর আজি আমি এই ভিডিওটোত কিডনি ক'ত থাকে, কিডনি আমার শরীরের কি কাম করে, কিডনি নষ্ট হলে আমার শরীরের কি ক্ষতি হব বা কিডনি নষ্ট হলে আমার শরীরের কি কি লক্ষণে দেখা দিয়ে আদির বিষয়ে আলোচনা করিম। লগতে কিডনি ভালে রাখিবলৈ আমি কি কি ব্যবস্থা লব পাৰো তার বিষয়ে আলোচনা করিম। আমার পেটৰ তলফালে কামিহাৰৰ মাজত ৰাজহাৰৰ দুয়োফালে ঠিক এনে ধরনে দুটা কিডনি থাকে। আর আমার কিডনি দুটার আকৃতি ঠিক উৰহিগুটিৰ দৰে। ইয়াৰ দৈর্ঘ্য 10-14 সেন্টিমিটার হয়, আনহাতে প্রস্থ 3-5 সেন্টিমিটার হয়। সহজ ভাষাত কব পাৰো আমার কিডনির আকৃতি আমার হাতৰ মুঠিৰ সমান। এতিয়া আমি আহো যে এই কিডনিয়ে আমার শরীরত কি কাম করে। কিডনির প্রধান কাম হল ব্লাড বা তেজত থকা টক্সিন বা বিষসমূহক ফিল্টার করা। দূষিত বা টক্সিন থকা ব্লাডসমূহ ঠিক এনে ধরনে আর্টেরির সহায়ত কিডনিত প্রবেশ করে। আমার কিডনির ভিতৰত নেফ্রন নামৰ কিছুমান সৰু সৰু একক থাকে, আৰু এই নেফ্রনে তেজ ফিল্টার কৰাত মুখ্য ভূমিকা গ্ৰহণ কৰে। আৰু টক্সিনযুক্ত ব্লাডসমূহ কিডনিত প্রবেশ কৰাৰ পিছত কিডনিত থকা নেফ্রনে এই ব্লাডসমূহ ফিল্টাৰ কৰে। তেজত মিহলি হৈ থকা টক্সিনসমূহ যেনে নাইট্ৰজেন বা ইউৰিয়া, ক্রিয়েটিনাইন, নানা ধৰণৰ এচিড আদি নেফ্রনৰ সহায়ত তেজৰ পৰা ফিল্টাৰ হয়, যাৰ ফলত এই দূষিত পদাৰ্থসমূহ কিডনিত এৰি পিয়ৰ ব্লাডসমূহ কিছুমান ভেইনেৰে পুনৰ আমাৰ শৰীৰলৈ গুচি যায়। ইয়াৰ উপৰিও তেজত থকা অতিৰিক্ত পানীসমূহ কিডনিত বৰ্জন কৰে, যাৰ ফলত আমাৰ শৰীৰত পানীৰ ভাৰসাম্য ৰক্ষা হয়। আৰু কিডনিৰ এই ফিল্টাৰ বা পিউৰিফিকেশ্যনৰ জৰিয়তে আমাৰ শৰীৰত থকা বিভিন্ন ধৰণৰ ছল্ট আৰু মিনাৰেলৰ ভাৰসাম্য ৰক্ষা কৰে, যেনে ছ'ডিয়াম, পটাছিয়াম, ফসফরাস আদিরও কিডনিত ফিল্টার হয়। আর এই ফিল্টারেশনের জড়িয়ে কিডনিয়ে আমার শরীরের এসিড আর বেসর ভারসাম্য রক্ষা করে। ইয়ার উপরিও কিডনিয়ে আমার শরীরত সুগার প্রস্তুত করাটো মুখ্য ভূমিকা গ্রহণ করে। আর ভিটামিন D3 আমার শরীরে এবজর্ব করাটো কিডনির ভূমিকা উল্লেখযোগ্য। ইয়ার পিছত কিডনিত রই যাওয়া বিভিন্ন ওয়েস্ট মেটেরিয়ালসমূহ অতিরিক্ত পানির লগত কিডনির দুয়োফালে লাগি থকা এনে ধরনের দুডাল নলিকারে আহি এটা ব্লাডাৰত পৰে। আৰু এই নলিকাসমূহেৰে বৈ অহা দূষিত পদাৰ্থ আৰু পানীসমূহ যেতিয়া ব্লাডাৰত জমা হৈ হৈ ব্লাডাৰটো ফুল হ'ব, তেতিয়া ব্লাডাৰটোৰ তলফালে থকা ইউৰেট্ৰা নামৰ এটা নলীৰে পেচাব আকাৰে এইবোৰ ওলাই যাব। অৰ্থাৎ যেতিয়া এই ব্লাডাৰটো ফুল হয় তেতিয়াই আমাৰ প্ৰস্ৰাৱ লাগে। যেতিয়া আমাৰ কিডনি নষ্ট হ'ব তেতিয়া তেজত থকা দূষিত পদাৰ্থসমূহৰ ফিল্টাৰ নহ'ব, যাৰ ফলত আমাৰ তেজত দূষিত পদাৰ্থসমূহ থাকি যাব। আৰু এই দূষিত পদাৰ্থ থকা তেজসমূহ আমাৰ শৰীৰৰ যিটো অংগলৈ যাব সেই অংগটোৱে এই দূষিত পদাৰ্থসমূহে নষ্ট কৰি দিব, যাৰ ফলত আমাৰ মৃত্যু ঘটিব। ইয়াৰ পৰা আমি গম পালোঁ যে কিডনি ভালে থকাটো আমাৰ শৰীৰৰ বাবে কিমান দৰকাৰী। এতিয়া আমি আহোঁ যে আমাৰ কিডনিত যদি কিবা প্ৰব্লেম হয় তেনেহ'লে আমাৰ দেহত কি কি লক্ষণে দেখা দিয়ে। কিডনিত যদি আমাৰ কিবা প্ৰব্লেম হয় তেনেহ'লে আমাৰ দেহৰ বিভিন্ন অংগত ছুৱেলিং হ'ব পাৰে বা ফুলি উঠিব পাৰে। 2 নম্বৰ, জইণ্ট পেইন হ'ব পাৰে, অৰ্থাৎ আমাৰ হাড়ৰ জইণ্টসমূহত বিষ হ'ব পাৰে। পেচাব ঘনকৈ লগা বা পেচাব কমকৈ হোৱা বা পেচাব জ্বলা পোৰা কৰা আদি কিডনিৰ প্ৰব্লেমৰ লক্ষণ হ'ব পাৰে। ইয়াৰ উপৰিও পেচাবৰ ৰং পৰিৱৰ্তন, পেচাবত তেজ অহা আদিও কিডনি প্ৰব্লেমৰ লক্ষণ হ'ব পাৰে। তলপেটৰ কিডনি থকা ঠাইখিনিত ঘনাই বিষ হ'লেও আপোনাৰ কিডনিৰ প্ৰব্লেম হ'ব পাৰে। ইয়াৰ উপৰিও নিদ্ৰাহীনতা, দুৰ্বলতা, নাউজিয়া অর্থাৎ বমি বমি ভাব, বমিটিং আদি কিডনি প্রবলেমৰ লক্ষণ হ'ব পাৰে। এই লক্ষণসমূহৰ এটা লক্ষণ যদি এদিন দেখা দিয়ে তেতিয়া আপুনি বিশেষ চিন্তা কৰিব নালাগে, কিন্তু এই লক্ষণসমূহৰ বেছিভাগ লক্ষণ যদি আপোনাৰ ঘনাই দেখা দিয়ে তেনেহ'লে আপুনি ডক্টৰৰ ওচৰলৈ যোৱাটো বাঞ্ছনীয়। এতিয়া আমি আহোঁ যে আমাৰ কিডনি দুটা সুস্থ কৰি ৰাখিবলৈ আমি কি কি কৰিব পাৰোঁ। প্ৰথম কথা, আপুনি হেলথি ডায়েট খাব লাগিব, অর্থাৎ আপনি সুষম আহার খাব লাগিব, ফল মূল যথেষ্ট খাব লাগিব, শাক পাচলি খাব লাগিব, আপুনি ফাষ্টফুড বা তেল মছলাৰ খাদ্য কমকৈ খাব লাগিব। আপুনি কিডনি ভালে ৰাখিবলৈ ৰেগুলাৰ এক্সাৰচাইজ বা ব্যায়াম কৰিব লাগিব। কিডনি ভালে ৰাখিবলৈ আপুনি যথেষ্ট পৰিমাণে বিশুদ্ধ পানী খাব লাগিব আৰু টোপনি ভালকৈ মাৰিব লাগিব। তো বন্ধুসকল, ইমানখিনি আছিল আজি আমাৰ কিডনিৰ ওপৰত আলোচনা।